টিহু সাংস্কৃতিক কলা পৰিষদৰ দ্বাৰা মঞ্চস্থ কৰা হ'ল হাস্যৰসাত্মক নাটক বাকমুক্তি। নলবাৰী জিলাৰ টিহু সাংস্কৃতিক কলা পৰিষদৰ উদ্যোগত মঙলবাৰে নিশা এছলে ডিউকছৰ দ্য ডাম্প ৱাইফ অফ শিপছাইড নামৰ ইংৰাজী গল্পৰ টিহু মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ প্ৰয়াত শৈলেন্দ্ৰ প্ৰসাদ মেধিৰ অসমীয়া নাট্যৰূপ বাকমুক্তি টিহু ৰাস আৰু দুৰ্গা মন্দিৰ প্ৰাংগণত মঞ্চস্থ কৰা হয়। নাটকখন মঞ্চস্থ কৰাৰ আগমুহূৰ্তত কাৰ্যকৰী সভাপতি অজিত কুমাৰ শৰ্মাই আঁঠৰা অনুষ্ঠানত নাটখনৰ ৰচক প্ৰয়াত শৈলেন্দ্ৰ প্ৰসাদ মেধি, প্ৰয়াত ৰমেশ চন্দ্ৰ শৰ্মা আৰু প্ৰয়াত নিতুল মজুমদাৰৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধা নিবেদন কৰা হয়। ইয়াৰ পাছত এটি সমবেত সংগীতেৰে অভিনয় আৰম্ভ কৰা নাট্যমঞ্চ উদ্বোধন কৰে আবাহন থিয়েটাৰৰ প্ৰতিষ্ঠাপক প্ৰযোজক কৃষ্ণ ৰয়ে। বাকমুক্তি নাটকখন পৰিচালনা কৰে কণাবৈশ্যই, সহযোগী পৰিচালক কৰুণা পাঠক আৰু প্ৰমোদ দাস কাকতি। অভিনয়ত থাকে কণাবৈশ্য, সাগৰিকা গোস্বামী, প্ৰমোদ দাস কাকতি, শ্ৰীকান্ত কলিতা, বিৰাজ গোস্বামী, কৰুণা পাঠক, জিতেন শৰ্মা, ৰঘু মেধি, দিনেশ পাঠক আৰু পৰাগ বৰ্মন। সংগীত পৰিচালনা কৰে মধুসূদন ঠাকুৰীয়া, ৰঘু মেধি আৰু অৰবিন্দ কলিতাই। ব্যৱস্থাপনাত থাকে ৰমেন চক্ৰৱৰ্তী, অজিত কুমাৰ শৰ্মা, বিৰাজ গোস্বামী, মনোৰঞ্জন পাঠক, অমূল্য শৰ্মা, ভগৱান দাস আৰু হৰিহৰ তালুকদাৰ। স্মাৰকৰ দায়িত্ব পালন কৰে অৰুণ গোস্বামী আৰু ফুলেন দাসে। ইতিমধ্যে মই মোৰ সকলো সম্পত্তি তোমাৰ নামত লিখি দিয়াৰ এটা মই ব্যৱস্থা কৰিছোঁ আৰু এখেতে কাগজ